ইউটিউব চেনেল এটা আছে বি তপন বুলি ইউটিউবত, আৰু মানে মই শ্বৰ্ট ভিডিঅ' বনাওঁ আৰু মানে ব্লগ চ্লগো বনাওঁ, আৰু মানে মানে ভিডিঅ' মোৰ মানে কমচে কম 150টামান দিয়া হ'ল আৰু ইমান ছাবস্ক্রাইবো বহা নাই আৰু ভিউজো নাই ইমান। হ'লেও আপোনালোকে গৈ পেলাই চাব মানে ভিডিঅ'বিলাক কেনেকুৱা লাগে। মই মানে বহুত দুখীয়া ঘৰ ল'ৰা, এই আপোনালোকে চাব পাৰে। মই এতিয়া পথাৰৰ মাজতে আছোঁ আৰু এতিয়া বহুত ৰ'দ দিছে, হ'লেও পথাৰৰ মাজতে এতিয়া আছোঁ। মানে আজি মেইন ভিডিঅ' বনোৱাৰ কাৰণ ৰিজনটো হৈছে মানে কালি মানে মই জাহিদ ভাইৰ ওপৰত মানে ভিডিঅ' এটা বনাইছিলোঁ। মানে জাহিদ ভাই মানে ইউটিউব চেনেল চিটিউব চেনেল মানে উৰাই দিম বুলি কৈছে আৰু বহুত দুখো লাগিছে মানে, আৰু কি ক'ম মানে আপোনালোকক, আৰু বেয়াও লাগিছে। আৰু জাহিদ ভাই চৰি, বেয়া চেয়া নাপাব, মানে মানুহৰতো ভুলটো হয়ে, মানে জানি শুনিতো কোনো ভুল নকৰে ন জাহিদ ভাই, আৰু মানে ভুলটো হৈ গ'ল আৰু বেয়া চেয়া নাপাব। হৈছোঁ সৰু সুৰা ইউটিউবাৰ আৰু আপোনাৰ হৈছে মানে পুৰা টপ লেভেলৰ ইউটিউবাৰ, আৰু মইনো কি মানে জাহিদ ভাই কথাটো কি হ'ল মানে যোনটো মানে ল'ৰাটোৱে মানে কমেণ্ট দিছিলে ন তাকো অলপমান মানে ক্ষমা চেমা, সিও মানে নাজানি নুবুজি কমেণ্টটো কৰি দিলে চাগে। रुको जरा, सबर करो। पिक्चर अभी बाकी है मेरे दोस्त, पिक्चर अभी बाकी है। तू कि तेने के कम बुली भाभी निकी बुली भाभी बुली भाभी ना कि चाल भोसरी की कि हल गम पासेने क्या फ्रम आसाम क्या यूट्यूबार तू जाए সি মানে মোক কৈছে কালি বোলে তোৰ বোলে অলনি 8টা ভিউজ আহে। সি মোক এনেকৈ ক'বলৈ কাৰণে সাহস ক'ত পালে, মানে যদি মোৰ যদি ইমান কম ভিউজ আহিছে সেইটো বাৰু কোনো মেটাৰ নাই হা। সি তাৰনো কিমান আছে, তোৰ যদি ডিম্পু বৰুৱা আৰু বিকাশ চেত্ৰী লিখা যদি তোৰ যদি ফলোৱাৰ হয় তেতিয়া তই দেখোন উৰি ফুৰিবি। তই মানে মোক মানে কি কি বুজাব খুজিছ, কি মানে কি ইউটিউবাৰবিলাক মানে কি তেনেকুৱা ষ্টাইলৰ নে কি, আজি ই সৰু বুলি তাক কি ডাঙৰ বুলি তাক কি মানে কি সম্বৰ্ধনা জনাব নে কি, মানে সৰুৰ পৰা চবেই ষ্টাৰ্ট কৰোঁ দেখোন জিৰ'ৰ পৰাই ষ্টাৰ্ট কৰি সকলো ইউটিউবাৰে সৰুৰ পৰাই ষ্টাৰ্ট কৰি সি টপ লেভেলত যাকে তাকে এনেকৈ লেভেলৰ কথা নক'বি ভাই। ভাই তোৰ ভাগৰ মই কালি ভিডিঅ' এটা চাইছোঁ হা, তই মানে বুজাব খুজিছ কি ভাই, তোক কি কমেণ্ট দি কি বেলেগক দিব নেকি, তই মানে ভাই ভিডিঅ' বনাইছোঁ তোকতো কমেণ্ট দিবই ন, হাগিছ নে কি কৈছে মই সেইটো নাজানো ভাই। সি তোক তোক দিছে ভাবি কিবা এটা ভাবি পেলাই, তই যে মানুহটো যে য'ত ত'ত গৈ যে আঙুলি সোমোৱাই থাকোঁ তোক কমেণ্ট নিদি কি বেলেগক দিব নেকি হা, আঙুলি সোমাই থাকোঁ তোৰ লিখা মানুহক কমেণ্ট নিদি কি বেলেগক দিব নেকি, তেনেকৈ দিছে আৰু মই হ'লেও দিম, সেইটো অবভিয়াছলি মানে মই হ'লেও দিম। ঐ তই বুজিছ নাই হা, বুজিছ তাতে তাতে উঙলি কৰি দিবি, তোক কি মানুহে কি কমেণ্ট নিদি কি তোক তোৰ ওপৰত কি সম্বৰ্ধনা জনাব লাগে নেকি, গামোচা ছাবস্ক্ৰাইবাৰ কম হ'ব পাৰে কিন্তু ডিমাগটো কম নহয় আকৌ সেইটো মনত ৰাখিবি। আৰু তোক যদি টিউশ্যন লাগে মোৰ ওচৰত আহিবি, মই তোক দি দিম তই যদি বুজা নাই দেই দেই বাৰু। আরে ভাই তয়তো যে কালি যে মোক যে কৈছিলি তোর ভিডিও 9টা ভিউজ আছে 10টা ভিউজ আছে, এতিয়া যেন 11টা 12টা হয়ে আছে কিয়, মানে তো চাই দিলি যে কেলে কমেন্ট কেলে কইলি, তো ভাই ভাই ইমান সরু ইউটিউবার 8টা 9টা ভিউজ আছে কিন্তু তো কি কেলে চালি। হই তোর ভিডিও মই স্বামী এটা কি করিবি, তা কি করিবি হে হারাম খোর, ভিডিও বনাবি গোবর আর কি কমেন্ট কি ভাল আশা করবি, সি ঠিকই দিছে তো কমেন্ট যে সেই কবাত যে হাগি আছে বলে দিছে যে এটু মজা দিছে, তো তো হাগিব নাপাই এটু নাপায় এটু সেইবিল কোয়েশন মই জানো ন তোর কথা, আরে তই নিজকে অসমীয়া বলে পরিচয় দিও আর কণীটো ক এখন কণী, এখন কণী নে মানে অনলি পথাৰলৈ যাব এনেকৈ এনেকৈ চাব, অলপ দেৰি ভিডিঅ' বনাওঁ তাৰপিছত যাব মানুহ নেদেখিলে অলপমান ঘাঁহ খাব, গৰুৱেহে ঘাঁহ খায়, তাৰপিছত সি গ'ল গৈ পেলাই মানে ইউটিউবত থাকিলে অলপমান, তাৰপিছত অলপমান ফেচবুকত থাকিলে, এইটোকে কয় গৰু। আচ্ছা তই যে পথাৰৰ মাজত গৈ যে ৰাস্তা কাষত যে ভিডিঅ' যে বনাওছে, যদি কেতিয়াবা যদি জোৰকৈ বতাহ নহয় ক'ৰবাত গৈ পৰি যাবি দেই বাবা, গৰীবৰ বন্ধু বুলি কৈ কৈ দুখীয়াৰ বন্ধু বুলি কৈ কৈ ই বেটাই মানে পইচা লৈ লৈ মানে নিজৰ পকেট গৰম কৰে। আৰু তই বাকী য'ত ত'ত থকাটো এৰিবি, সেইকাৰণে সেই ল'ৰাটোৱে তোক কমেণ্ট দিছে ভাই, সেই ল'ৰাটোৱে তোক এনেই কমেণ্ট দিয়া নাই, ভাল জ্ঞান দিয়া নাই, সি ভাল জ্ঞান দিছে দেখিয়েতো তোক সেই তেনেকুৱা কমেণ্ট দি কৰিবলৈ তাৰ মাথাটোৱে দুখি পাইছে ভাই, তই গম পাইছ। যদিও আপোনালোকে যদি আজি ভিডিঅ'টো অকণমান হ'লেও যদি চাই যদি ভাল পালে তেতিয়া লাইক এটা মাৰিব, যদিও বাই বাই তেতিয়াও লাইক এটা মাৰিব, আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰি জনাব মোক, আৰু তোক আজিলৈ লৈছো বাই। জাহিদ ভাই ভুল চুল হৈ গ'ল আৰু ক্ষমা চেমা কৰি দিবা, আৰু মানুহ মাত্ৰেই ভুল হয় আৰু ক্ষমা চেমা কৰি দিবা, তেতিয়াহ'লে তোৰ চুটু বাইদেউ ফুট খেলা।